কি খবর? মোৰ নাম শ্ৰী বিশ্বজিত, আচলতে আপোনালোকে চাই আছে আপোনালোকৰ ইউটিউব চেনেল মিষ্টাৰ বিশ্বজিত। আৰু আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ইণ্টাৰেষ্টিং ট্ৰিক্স। এই ট্ৰিকটো আমাৰ মৰমৰ অসমৰ টিকটকাৰবোৰৰ কাৰণে। আজি এই ট্ৰিকটোত কাৰণ মই ক'ম, আজি যিসকলে টিকটক কৰি আছে সেইসকল, যিসকলৰ ভিডিঅ' ভাইৰেল হোৱা নাই, ফলোৱাৰ্ছ বাঢ়া নাই, এই ভিডিঅ'টোত আজি তেওঁলোকক কেইটামান টিপছ দিম, যিটো টিপছ তেওঁলোকে ব্যৱহাৰ কৰিলে 100% তেওঁলোকৰ ভিডিঅ'বোৰ ভাইৰেল হ'ব আৰু ফলোৱাৰ্ছ পাব। তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰি দিব। এতিয়া ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ, আমি পোনপ্ৰথমতে জানি লওঁ যে টিকটকৰ ভিডিঅ' এটা ভাইৰেল কেনেদৰে হয়। যেনেদৰে মিষ্টাৰ ফেজু, হাছনেল, সিহঁতৰ ভিডিঅ'বোৰ কেনেদৰে ভাইৰেল হয়। সিহঁতৰো ফাৰ্ষ্ট ভিডিঅ'বোৰত 7-8টা ভিউজ আহিছিল, লাইক আহিছিল। কিন্তু এতিয়া মানে টিকটকৰ ভিউজবোৰ কেনেদৰে আহে মই আপোনালোকক ভালদৰে বুজাই কওঁ। ধৰক, মানি লওক আপোনালোকে এটা ভিডিঅ' বনালে, টিকটকত ভিডিঅ' বনাই আপুনি সেইটো পাব্লিছ কৰিলে, সেই ভিডিঅ'টো আপোনাৰ 10জন ইউজাৰৰ তাতে পঠোৱা হয়। টিকটকে মানে টিকটকৰ ডেভেলপাৰবোৰে সেই ভিডিঅ'টো আপোনাৰ 10জন মানে বেলেগ ইউজাৰৰ তাত পঠাই দিয়ে। সেই যদি 10জনে যদি সম্পূৰ্ণভাৱে ভিডিঅ'টো চাই, গোটেই কমপ্লিট চুৱাইপ এপ নকৰাকৈ, মানে চুৱাইপ নকৰাকৈ ভিডিঅ'টো চাই, তেন্তে সেই ভিডিঅ'টো 10জন যদি কমপ্লিট চাই, সেই ভিডিঅ'টো আৰু 10জনৰ তাত পঠায়। সেই 10জনেও যদি ভিডিঅ'টো আৰু চাই, গোটেই চাই, তেতিয়া সেই ভিডিঅ'টো অল ইণ্ডিয়া মানে গোটেই টিকটক সকলো ইউজাৰৰ তাত পঠাই দিয়ে। সেইকাৰণে আপোনালোকে ফাৰ্ষ্ট কি কৰিব, যিকোনো ভিডিঅ' বনালে আপোনালোকে ফাৰ্ষ্ট এট্ৰেক্টিভ ভিডিঅ' বনাওক, যাতে আমি চালে সেই ভিডিঅ'টো চাই থাকোঁ, স্কিপ নকৰোঁ। সেইকাৰণে এট্ৰেক্টিভ ভিডিঅ' বনাওক, মানে যিটো চাই আমাৰ ভাল লাগে তেনেকুৱা ভিডিঅ' বনাওক। তাৰপিছত হেশ্বটেগ ইউজ কৰিব। হেশ্বটেগ ইউজ কৰিলে আমি যেনেদৰে ইউটিউবত টেগ দিওঁ, তেনেদৰে কি মানে টিকটকতো টেগ দিলে ভিডিঅ'বোৰ ভাইৰেল হয়। কাৰণ ডাঙৰ এটা যেতিয়া ক্ৰিয়েটৰ এটাই মানে ভিডিঅ' বনায়, সিহঁতে হেশ্বটেগ ইউজ কৰে। সেই ভিডিঅ'টো চালে আমি যদি কেতিয়াবা হেশ্বটেগত ক্লিক কৰি দিওঁ, কৰি দিলে আপোনাৰ ভিডিঅ'টো ওলাই আহিব। তাৰপিছত আহে এটা ছেকেণ্ড ট্ৰি মানে ছেকেণ্ড টিপছ। চৰি, মই চশমাযোৰ চিধা কৰি পিন্ধিছোঁ। তাৰপিছত আমাৰ ট্ৰিক আহে ছেকেণ্ড টিপছ, যিটো ট্ৰিকত আপোনালোকে মানে যিকোনো নিউ ছং ওলালে আপোনালোকৰ কেটেগৰীৰ মানে লৈ কথা, আপোনালোকে যদি হিন্দীত ভিডিঅ' বনাব খোজে, তেন্তে হিন্দী যিকোনো যদি ট্ৰেণ্ডিং গান ওলাই বা ট্ৰেণ্ডিং ইউটিউবৰ ট্ৰেণ্ডিং ছেকশ্যনত যাব, কিবা যদি ট্ৰেণ্ডিং গান থাকে, সেই ট্ৰেণ্ডিং গানটোৰ ওপৰত ভিডিঅ' বনাব। কাৰণ আমি যি কোনটো ভিডিঅ' মানে কি গানৰ ওপৰত ভিডিঅ' বনাব লাগে, যিটো গানৰ ওপৰত ভিডিঅ' আজিলৈকে বেছি ইউজাৰে নাই, কম্পিটিশ্যন নাই সেই গানটোৰ ওপৰত, সেইকাৰণে সেই ভিডিঅ'টো সোনকালে বহুতত তাতে যায়। আৰু ফাৰ্ষ্ট যেনেদৰে ক'লোঁ, 10জনৰ তাত ফাৰ্ষ্ট ভিডিঅ' এটা পঠায়, সেই 10জনে যদি আপোনাৰ ভিডিঅ'টো ৱাচ কৰে কমপ্লিট, তেন্তে আৰু 10জনৰ তাত পঠায়, সেই 10জনেও যদি আপোনাৰ ভিডিঅ' আৰু কমপ্লিট স্কিপ নকৰাকৈ ৱাচ কৰে, তেন্তে আপোনাৰ ৱাচ টাইম বাঢ়িব। আৰু ৱাচ টাইম বাঢ়াৰ লগে লগে ভিডিঅ'টো আপোনালোকৰ ভাইৰেল হ'ব। সেইকাৰণে আপোনালোকে কি কৰিব, যিকোনো নতুন গান কেইদিনমান আগতে ওলাই আছিল, পাঁচটা অগে মুঝসে জো নজরে চুরানে লগে হো, লগতা হ্যা কোই অর গলি জানে লগে হো, খাব জো দেখে হে গানতা মানে ট্রেন্ডিংত আছিল। সেই ভিডিওতো যোনে ভিডিও বনায় সেই সকলের মানে ভিডিও মানে ভাইরাল হয়ে গেছিল। আর ভাইরাল ভিডিও ভাইরাল হওয়া মানে প্রোফাইল চেক করে ফলোয়ার্সও বাড়ব। কিনা তা বুঝি পালে যেন আশা থাকিল, বুঝি নাপালে কমেন্ট করব, নেক্সট পার্ট ওলাই দিম, নেক্সট পার্ট লৈ আহিম। আৰু ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই এনেকুৱা টাইপৰ ভিডিঅ' ডেইলি লৈ আহোঁ। তো আজিলৈকে বাই বাই, আৰু অন্য এটা ভিডিঅ' লৈ আহিম অতি সোনকালে। আজি লৈ আহিলোঁ তেৰি মম্মী কি জে কিয়া চিজ বনাই দুধ পে জেসে আই হো মালাই চিটি চিটি ব্যাং ব্যাং চিটি কলাই তেৰি আগ লগা দে জেসে দিয়া সলাই মই ইন্টারন্যাশনাল পর গানে মেরা লোক তু হে সেক্সি।